বিষাদ এজাক ধুমুহা। চকু দুটা এসোপামান মেঘে আগুৰি আছে। সেয়েহে ৰৈ আছো এজাক বৰষুণ অহালৈ। কিমাননো কষ্ট দিম নিজক। বৰষুণ আহিলে চিঞৰি চিঞৰি কম যিবোৰ কথা আজিলৈকে তাইক কোৱাই নহল। দুচকুৰে কিনো কলা হিয়া পমি গল মৰমত তোমাকে লৈ আঁকিছো। কেনেকৈনো কওঁ যে তোমাক ভাল পাওঁ বুলি। কবলৈতো মোৰ হাতত আজি একোৱেই নাই। সেইবাবেই চাগে আজি তোমাক বুজাবলৈ শব্দৰ অভাৱ। শব্দবোৰ কোনোবা দিশত হেৰাই গল। সপোনবোৰো নেদেখাতেই ভাগি গল। তথাপিও যুঁজি আছো বিষাদ এজাক ধুমুহাৰ সতে। আজিকালি চিগাৰেটটো জ্বলালেই ধোঁৱাবোৰত তোমাৰ ছবিখনেই ভাসি আহে। তুমি আকৌ আহি কবা প্লিজ নাখাওঁ না, মই বেয়া পাওঁ। নিজৰ মনটোকে বুজাব নোৱাৰা সাৰ্থৰ হৈ চিঞৰি উঠো, ঐ ক'ত গলা তুমি? তোমাৰ অনুপস্থিত যে বাৰে বাৰে নিসংগ বুকুৰ উপত্যকাত বিষাদ এজাক বৰষুণৰ সিঁচি থৈ যায়। বহুতে প্ৰশ্ন সোধে তোমাৰ প্ৰেয়সী আছেনে? কি নাম তোমাৰ প্ৰেয়সীজনীৰ? কেতিয়াবা নামি আহে কব নোৱাৰা কথাবোৰ বিষাদৰ ধুমুহা হয়। কিন্তু ধুমুহাৰ পিছত বৰষুণ নাই। সেইবাবে অপেক্ষাবোৰ মাথো অপেক্ষা হৈ থাকিল।